हाई बंधुসকল मोर नाम विशाल और आप देखिए क्रिएटिव विशाल चैनल मैं केइदिनमान আগতে এটা ভিডিও বনাইছিলোঁ আৰু দেখাইছিলোঁ যে ডেটল মম কিট কেনেকৈ ল'ব পাৰিব মাত্ৰ 19 টকাৰে। আজি এইটোৰ বিষয়ত কথা পাতিম আৰু মই যিটো অৰ্ডাৰ দিছিলোঁ সেইটো আজি আহি গ'ল আৰু এইটো ৰিভিউ আৰু আনবক্সিং কৰিম। আপুনি যদি মোৰ চেনেল প্ৰথমবাৰ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিব। গতিকে বলক ভিডিওটো আৰম্ভ কৰোঁ। মই যেনেকৈ অৰ্ডাৰ দিছিলোঁ ডেটল মম কিট মোৰ ওচৰত আজি আহি গ'ল। ডেটল মম কিট আপুনি যদি অৰ্ডাৰ দিয়া নাই মোৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰপিছত যে আপুনি অন কৰিব পাৰিব। তে এইটো প্ৰথমে এইটো খুলি লওঁ, চাওঁ ভিতৰত কি আছে। খোলাৰ পিছত মই এইটো ৰ'ব কাটি আছোঁ। খোলাৰ পিছত কি ওলাই টেন ইয়া দেখি আছে ডেটল মম কিট আহি গ'ল। ইয়াত দেখো ভিতৰত কি আছে। এইটোৰ প্ৰথমতে এটা দিছে, এইটো কি কাৰ্ড ইউজ ডিসকাউন্ট কুপন ডেটল 20 এভেলেবল আমাজনতো আপুনি এইটো পাই যাব। এইটো আহি গ'ল মোৰ ওচৰত। তাৰপিছত দেখো ভিতৰত কি আছে। এইটোৰ ভিতৰত কি আছে। এইটোৰ ভিতৰত আৰু একো নাই আছে। এইটো এটা দিছে ডেটল হ্যান্ড ওয়াশ দিছে, মিনি পেক কৰি দি দিছে। এইটো ডেটল ওয়াশ এইটোৰ দাম কিমান চাই লওঁ। ইয়াত দেখি আছে এইটো আপোনাৰ এইটোৰ দাম পৰিল মাত্ৰ 10 টকা। এইটো ৰাখিছোঁ ইয়াত। তাৰপিছত দিছে এইটো আপোনাৰ মুভটোৰ দাম হ'ল 5 গ্ৰাম মুভ দিছে 12 টকা এইটোৰ দাম। তাৰপিছত দিছে এটা চাবোনৰ ওপৰত আছে আৰু এটা ডেটল। এইটো কি চাই লওঁ, ইনষ্টেণ্ট হ্যান্ড স্লাইজাৰ অৰিজিনেল। এইটোৰ দামটো কিমান চাই লওঁ। দামটো ইয়াত দেখা পাইছোঁ। দামটো আছে এইটো 77, মানে 3 টকা কম 80 টকা 77। তাৰপিছত আৰু এটা আছে ডেটলৰ এটা চাবোন দি আছে। চাবোনটোৰ দাম চাই লওঁ কিমান। ইয়াত আছে চাবোনটোৰ দাম এইটো 10 টকাই হ'ব। চাবোনটো দেখি লওঁ এইটো কিমান। ইয়াত দেখা পাইছে আপোনালোকে, ইয়াত 10 টকা লিখা আছে চাবোনটোৰ দাম 10 টকা। তাৰপিছত আৰু এটা আছে আমাৰ ওচৰত ডেটলৰ কি আছে। এইটোৰ দাম হ'ল 22 টকা। এইটো চাওঁ কি কৰে। এইটো এণ্টিচেপ্টিক লিকুইড, মানে কাটি চাটি গ'লে লগাই আৰু। এইটো দেখক এইটোৰ দাম কিমান পৰি চাওঁ, 22 টকা আৰু 12 টকা 10 টকা। এইটোৰ দাম এইটো মই 19 টকাত আনিছোঁ। দেখক ইমান 77 টকা। এইটো 23 টকা। ইয়াতে হৈ গ'ল 100 টকা 100 টকা। তাৰপিছত এইটোৰ দাম 12 টকা আছে, 10 টকা আছে আৰু 10 টকা আছে। মই মাত্ৰ অৰ্ডাৰ কৰিছোঁ 19 টকাৰে। যদি আপুনি অৰ্ডাৰ কৰিব ইচ্ছা আছে মোৰ ডিছক্ৰিপশ্যন লিংক দিয়া আছে, তাৰ পৰা যাই আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। মাত্ৰ মোৰ 19 টকাই লাগিছে। মোৰ ডিছক্ৰিপশ্যন লিংক দিয়া আছে, তাৰপিছত যাই অৰ্ডাৰ কৰি ল'ব। আপোনাৰ ফোনপে থকাটো থাকিব লাগিব, তেতিয়াই আপুনি 19 টকাত অৰ্ডাৰ কৰিব। নহ'লে আপোনাৰ 49, মানে 1 টকা কম 50 টকা লাগিব। যদি ফোনপে যদি আপোনাৰ নাই, মোৰ ডিছক্ৰিপশ্যন লিংক দিয়া আছে ফোনপে'ৰ, তাৰ পৰা যাই আপুনি ডাউনলোড কৰি ল'ব। কৰাৰ পিছত আপুনি বেংক একাউণ্ট লিংক কৰি পইচাটো পঠাই দিব। পঠোৱাৰ পিছত আপোনাৰ হৈ যাব। এয়া দেখক মোৰ এইবিলাক। যদি ভিডিওটো চাই ভাল লাগিছে তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিব। আৰু এনেকুৱা চেনেল ভিডিও পাবলৈ মোৰ লগতে সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ কাৰণে ইমানেই বন্ধুসকল, আৰু কৈ থাকক জয় আই অসম।